আমি ছট পূজা লাগি আছো ফ্রেন্ডস আর সকলকে মোর চ্যানেলে স্বাগতম জানাইছো চাই থাক ভিডিওটো নিয়া বাগরে ব্যাক করছে না লো আমি আহিছো ছট পূজা চাবলে যিখিনি মানুহ বহুত মেলবন্দি কৰিছোঁ যিখিনি ডেকৰেশ্যন কৰিছিলে আৰু এই সকলো ভক্তসকলে এয়া তেওঁলোকে পানীত নামি আছিলে পূজা কৰি আছিলে যিহেতু এইটো সময়ত আৰু এই ভণ্টীৰ ভাগিনৰ লগত কেইখনমান ফটো কেইখনমান ল'লোঁ বিৰাটেই মানুহ হৈছিলে বহুতখিনি মানুহ হৈছিলে লাহে লাহে সন্ধিয়া হৈ আছে কেমেৰাটো তাৰ মাজতে অকণমান ভিডিঅ'খিনি লৈছিলোঁ আৰু ল'বৰ কাৰণে চেষ্টা কৰিছিলোঁ চাওক ফ্ৰেণ্ডছ কিমান মানুহ ৰাস্তা পূৰা Oh, my God.
বাপরে ইয়াৰ ফ্ৰেণ্ডছক কিমান ধুনীয়া আলোকসজ্জা, মানে লাইটিংখিনি দেখিয়ে ভাল লাগিছে, আৰু একদম অসংখ্য মানুহ, কিমান ভাল লাগিছে। সন্ধ্যা হ'ল আৰু, আন্ধাৰে হ'ল প্ৰায়, দিনতে আহিছিলোঁ আমি, কৰিছোঁ আৰু তাৰ মাজতে ভিডিঅ'টো। অসংখ্য মানুহ আহিছে গৈছে, ভক্তসকল আহিছে গৈছে, তাৰ মাজতে ফাঁকে ফাঁকে মই কেমেৰাটো ইফালে সিফালে ঘূৰাই পেলাই অলপমান ভিডিঅ'টো কৰিলোঁ আৰু, দেখাবলৈ চেষ্টা কৰিলোঁ ফ্ৰেণ্ডছ আপোনালোকক। দেখিছে সৰু সৰু কণ কণ পোৱালিবিলাকো মানে হাৰি যোৱা নাই, সকলোবিলাকেই গৈছে মাকৰ কোলাত, হাতত, কাষত, দাদা বাইদেউ সকলোবিলাকেই। আৰু ফটো কেইখনমানো ল'লোঁ আমি। কেমেৰাটো অলপ উল্টা পাকে গৈছিলে, আৰু এইটো চাওকচোন কিমান ভাল লাগিছে, বিৰাটেই ধুনীয়া লাগিছে দেখিবলৈ। বেটা, মই, ভণ্টি, ভাগিন, আমি সকলোখিনিয়ে গৈছিলোঁ। মূৰ্তিটোকে আঁতৰৰ পৰা অলপমান ক্লজত আনি ফটোখন ল'লোঁ। আমি আহি ঘৰ পালোহি, ইমানেই ভিৰ ফ্ৰেণ্ডছ, মানে কি ক'ম, দলঙৰ ইটো পাৰলৈ যাবই নোৱাৰিলে, মানে বহুত ভিৰ আৰু মানে একদম ঠেলা, একদম হেঁচা, মানে ভালো লাগিলে চাই। চ' আহি ঘৰ পালোহি আৰু দেখাই যাম, কিন্তু এই ভিডিঅ'টোৰ লগত মই আৰু পাৰিলে চেষ্টা কৰিম আৰু দেখাই যাবলৈ আপোনালোকক। চ' আজিলৈ ইমানতে সামৰিছোঁ, সকলোৱে ভালে থাকিব, সুস্থ থাকিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আগলৈ যেতিয়া নতুন ভিডিঅ'সমূহ সৰ্বপ্ৰথমে পাব। বাই বাই।